Hello guys, welcome to my YouTube channel. Aru ajir video to moi kono dinot bonwa nai. Aji moi banaisu rati aru etia hoise pray sandhia 7:30 baji. Aru ajir amar ghorot ahise mane amar ghor noi roomot ahise notun alohi mane lokhimi ahise. Amar hosteler friend asil aru tai amale dhe bustu anise. Hekhini apnalok dekhai asu aru logote video to eta appsor uporot koi asu moi ki ki loisu heo dekhai asu tene hole mu video to sai thakok khekhole. Amar ghor aha alohi jani কিন্তু লাস্ট কৰে হেতু কানে নুলাই আৰু মই আপোনালোকক দেখাব নোৱাৰো তথাপিও পিছফালৰ পাই এজনী টিকলু মাইনা আৰু আজি আমাৰ খানাৰ আইটেমত আছে চিকেন আৰু এক পোলাও আৰু বেঙেনা ফ্রাই কিন্তু এটাও মই বনাব নাজানো সব বনাম কাই বনাব মই আপোনালোকক ৰেচিপি দেখাম তেতিয়া চাই থাকক ভিডিঅটো মান টেষ্টি আৰু ইয়া ৰুমমেটে কফি বনাই দিলে মইতো একো কামৰ মানুহ নহয় এনেই আছো আৰু আৰু আজিৰ ভিডিঅটোতে আপোনালোকে জানিব পাব কি কি অঁ মই ক'লোৱে অলপ আগতে পোলাও কেনেকৈ বনাই জানিব পাব মই অলপ অলপ ভিডিঅ' দেখাম আৰু এপছটোত মই ইমান ধুনীয়া ধুনীয়া দুযোৰ কাপোৰ লৈছোঁ সেইখিনিও দেখাম ষ্টে টিউনড উইথ মাই ভিডিঅ' আৰু ইয়া বিলাহী কাটি থোৱা আছে এয়া হ'ল বিন আৰু গাজৰ পোলাওত দিবলৈ আৰু মাংসখিনি লোৱা হ'ল আলু এয়া আছে কাটি থোৱা এয়া এগ পোলাওত দিবলৈ আৰু এইফালে জলকীয়া তেজপাত চেজপাত আছে কম মানুহ কাৰণে কম বস্তু পিঁয়াজ কাটি থোৱা হৈ গ'ল আৰু ইফালে হৈ আছে খানা আৰু মই এতিয়া মাজতে ভাবিলোঁ যে প্ৰডাক্ট ৰিভিউ এটা শ্বেয়াৰ কৰোঁ মানে মোৰ অলপতে কুৰ্তি দুটা মানে কুৰ্তি প্লাছ পেণ্ট আহিছিল মিছ' এপৰ পৰা মিছ' এপটোৰ বিষয়ে ফাৰ্ষ্ট অলপমান কৈলোঁ ইয়াৰ পৰা যদিও মোৰ একো বেনিফিট নাই আপোনালোকে প্লে' ষ্ট'ৰ পৰা ডাউনলোড কৰি ল'ব পাৰে মিছ' এপটো আৰু ফাৰ্ষ্ট যেতিয়া আপোনালোকে অৰ্ডাৰ দিব 100 rupees হয় আপোনালোকে অফাৰ পাব আৰু এইটো এপ হ'ল নাম্বাৰ ওৱান ৰিচেলিং এপ আৰু ইয়াত আপোনালোকে ৰিভিউ বহুত চাব পাৰিব ভিডিঅ' কৰি কৰি মানুহে বহুত দিয়ে চাব পাৰিব আৰু মোৰ প্ৰডাক্টকেইটাও বহুত ধুনীয়া আহিল সেইটো কাৰণে ভাবিলোঁ ফাৰ্ষ্ট শ্বেয়াৰ কৰি ল'ব আপোনালোকৰ লগত ফাৰ্ষ্ট প্ৰডাক্টটো হ'ল খুলি থৈছিলোঁ আগতে বাৰু ফাৰ্ষ্ট প্ৰডাক্টটো হ'ল এইটো পেণ্টটো দেখিছেনে কি ধুনীয়া গ'ল্ডেন গ'ল্ডেন ফুল কুৰ্তিটো এইটো সূতা মানে কটনৰ কাপোৰ পৰা আৰু এনেকুৱা দীঘল আছে হাতটো অলপ আধালৈ অহা আছে আৰু লগতে এনেকৈ গ'ল্ডেন কালাৰ তিনিটা চাৰিটা পাঁচটা পাঁচটা টোটেল এনেকুৱা বুটাম লগোৱা আছে আৰু পেণ্টটো দেখালোৱেই এইটো গ'ল্ডেন পূৰা ফুল ফুল বহুত ধুনীয়া লাগিছে আৰু শ্বাইনিং এটা চুমকি লগোৱা হৈছে দেখিবলৈ খুব ধুনীয়া আৰু এইটোৰ প্ৰাইচ হ'ল 372 মই ফাৰ্ষ্ট অৰ্ডাৰ সেইটো কাৰণে আৰু মোৰ নেক্সট প্ৰডাক্টটো হ'ল এইটো কুৰ্তি প্লাছ পেণ্টে আৰু ইয়াৰ দাম হ'ল 496 আৰু এইটো কুৰ্তিটো আৰু হাতত দুটা লটকন টাইপ লগোৱা হৈছে অলপমান এনেকৈ আৰু বস এইটোৱে গোটেই ফুল ইয়ালৈকে আহে দিনলৈ পেণ্টটো চিম্পুল আৰু এইখিনিয়ে প্ৰডাক্ট আৰু দেখিলে আপোনালোকে ল'ব পাৰিব নিশ্চয় এপটোৰ পৰা আৰু কুৰ্তাকেইটা যিহেতু কটনৰ হয় মই ভাবিলোঁ শ্বেয়াৰ কৰিলোঁ আৰু বাকী আপোনালোকক মই নেক্সট খানাৰ ৰেচিপি দেখাই আছোঁ আৰু হৈ আছে চিকেন ফ্ৰাই আৰু ইয়াক কাজু খিচমিচ কাটি আছে পোলাওত দিব আৰু পোলাওখিনি ফাৰ্ষ্ট ভাজি লৈছে এনেকৈ তাৰপিছত ৰাইচ কুকাৰত দিব চেনি দিলে দেই ৰাইচ কুকাৰত দিলাও কণী ফ্ৰাই কৰি থৈছে ইয়াতে দি দিবলৈ কাৰণে যিহেতু এগ পোলাও আৰু লগতে বেঙেনা কুটি থোৱা আছে বেঙেনা ফ্ৰাই হ'ব আৰু এয়া দি দিলে এক্সট্ৰাকৈ কণীখিনি ভাজি পোলাওত আৰু আলু ফ্ৰাই আৰু বেঙেনা ফ্ৰাই এয়া মানুহ কম দিয়কচোন সেইটো কাৰণে কমেই আৰু এয়া চিকেন ফ্ৰাই হৈ আছে তাৰপিছত এয়া হৈ গ'ল চিকেন আমি খাম আৰু আপোনালোকক দেখাই দেখাই অলপ তাৰপিছত হৈ গ'ল পোলাও চিকেন চুপ ৰেডি আৰু এইখন হ'ল গোটেই থালি মই খাম বুলি আৰু মই খাওঁ আৰু ভিডিঅ'টো আজি ইমানতে সামৰোঁ আৰু
মাঝে মাঝে ধেমালি করবলেও চেষ্টা করলো আর না জানো কি হয়েছে কি নহয়েছে আশা করো ভাল পাইছে যদি ভিডিওটো তেহলে প্লিজ লাইক কমেন্ট শেয়ার সাবস্ক্রাইব করে দিব আর নেক্সট ব্লগত আকো লগ পাই আছো আপনার।